নাই লৈ বলি হাতক ওকে স্যার থানালৈ নিব খুজিছে বলক থানালৈ গলে আপোনালোকেও গম পাব মোৰ দেউতা ৰাষ্ট্ৰপতি নে প্ৰধানমন্ত্ৰী মাৰিলে এতিয়াই মাৰ মই বা মোৰ শহু দেউতাই হওক এই মাটিত হতক ফেক্টৰী বনাবলৈ নিদিওঁ হোৱাট ননচেন্স মাইণ্ড ইয়ৰ লেংগুৱেজ এয়া মুম্বাই নহয় পুলিচ থানা গতিকে ইয়াত যি কোৱা সাৱধানে কবা আহক সেই জনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত